ফেরগাঁওর খোপাকোনা পাখির এখন দলঙে জিয়াতু ফুগাইছে রাইজক। ছয় মাহ ধরে জমর যোজনা ফুগি আহিছে স্থানীয় রাইজে। উদালগুড়ি জেলার ফেরগাঁওর টেঙ্কি বস্তির 37 নং এস এস বি বেটেলিয়ন ক্যাম্পর খোপাকোনালৈ যোৱা পথৰ বিহাৰী নৈৰ ওপৰত থকা দলংখন যোৱা বাৰিষাৰ বানপানীয়ে উটুৱাই লৈ যায়। ছয় মাহ ধৰি জমৰ যোজনা ভুগি আহিছে স্থানীয় ৰাইজে। উল্লেখ্য যে কোন কোন শিক্ষাৰ্থীসকলে স্কুললৈ যাব নোৱাৰে বুলি জানিবলৈ দিয়ে। বানপানীত দলংখন ভাঙি যোৱাৰ পিছত পথছোৱাৰ মাজত দ্বিখণ্ডিত হৈ যায়। ফলশ্ৰুতিত ৰাইজে বাৰে বাৰে জনপ্ৰতিনিধিক অৱগত কৰা স্বত্তেও আজি কুপতি দলংখন নিৰ্মাণ কৰি নিদিয়াৰ অভিযোগ খোপাকোনাবাসীৰ। আজি আমাৰ এই দলঙৰ অসুবিধাৰ কাৰণে আমি চাৰিচকীয়া বাহন বা হয়তো এম্বুলেঞ্চ এটা লৈ যাব নোৱাৰোঁ বেমাৰ আজাৰ হ'লেও। কিন্তু আমি ইমান হেৰি আমাৰ সংযোগী পথ, ইয়াৰ পৰা বাহিৰে আমাৰ কোনো আৰু বেলেগ পথ নাই, কোনো দি যা আমাৰ উপায় নাই। কিন্তু আমি এই ইয়াৰ পৰা এই দলংখন যদি হৈ যায় আমি সুবিধা সকলো ৰাইজে উপকৃত হ'ম। কিন্তু আমাৰ স্কুল যোৱা ল'ৰা ছোৱালী আজি পৰীক্ষা দিয়া সময়তো এই নদী নালা নদী ভৰি যায়, তেতিয়া পৰীক্ষা দিয়াও টান হৈ যায়, যাবই নোৱাৰে ল'ৰা ছোৱালীয়ে। এইটো আপোনাৰ বাদলাপাৰা চাহ বাগিচাৰ পৰা টেংকি বস্তি সুভাষ বড়ো মেমৰিয়েল স্কুলৰ পৰা লাষ্ট খোপাকোনালৈকে যায়। আমি আশীঘৰ পৰিয়াল আছোঁ। আশীঘৰ পৰিয়াল আছে ন? নদীটোৰ কি নাম? এইটো নদী এনে বিহাৰী হলা বুলি কয়। যিকোনো মুহূৰ্ততে এনে বৰষুণ হ'লে এনে নদীত পানী নামি আহে। আৰু পাহাৰ সীমান্তৰ লগত জড়িত আমাৰ এই গাঁওখন। এইখন হৈছে ফৰাদ ফুটন সীমান্তৰ উদালগুৰি জিলাৰ ফেৰগাঁও ননৈ চেৰফাং পাৰিষদীয় সমষ্টি তথা বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী আৰু বি টি আৰৰ কাৰ্যবাহী সদস্য ই এম সঞ্জিত তান্তি গৃহ সমষ্টিৰ সদাব্যস্ত এটি পথ। এই পথত থকা দলংখন ভগ্নপ্ৰায় অৱস্থাত প্ৰকৃত উন্নয়নৰ স্বৰূপে চকু কপালত তুলিছে। বিধ্বস্ত দলংখন বৰ্তমানেও মেৰামতি কৰি দিয়া নাই বুলি অভিযোগ উত্থাপন কৰিছে খোপাকোনাবাসীয়ে। আমি খোপাকোনা মানুহ, এতিয়া আমাৰ দলং কাৰণে বিৰাট অসুবিধা। বৰষুণ আহিলে যাব নোৱাৰা হৈ যায়। আৰু ক'ব গ'লে আমাৰতো দুটা নদী পৰি যায়, কিন্তু এটা নদীতে যেনে তেনে পাৰ হৈ আহোঁ, কিন্তু এইটো দলঙৰ কাষৰ পাৰে হ'ব নোৱাৰোঁ। কি কি অসুবিধা হৈছিলে এইটো? এইটো মানে ল'ৰা ছোৱালীৰ কাৰণেও বিৰাট অসুবিধা, স্কুল যাবা এই পৰীক্ষা আহিলেও কিবা কেতিয়াবা নদীটো ভৰ্তি হৈ যায়, তেতিয়া যাব নোৱাৰা হৈ যায়, ঘূৰি যাব লগা হয় ল'ৰা ছোৱালী। এইটো বুলি ক'ৰ পৰা ক'লৈ যায় এইটো? এইটো বাৰ্লাপৰা পৰা টেংকি বস্তিলৈকে, টেংকিৰ বস্তিৰ পৰা একে খোপাকোনালৈকে যায়। খোপাকোনালৈকে যায়। আপোনালোকে কি বিচাৰিব? এতিয়া আমাক চৰকাৰে যদি দলং ভাল এটা বনাই দিয়ে, এইটোৱে বিচাৰোঁ আৰু। সুবিধা হ'ব নিশ্চয় ন? নিশ্চয় সুবিধা পাম বুলি আশা। উদালগুৰিৰ পৰা চিন্ময় ডেকা, ৰিপৰ্ট প্ৰাতঃ টাইম ডিজিটেল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ।
স্বত্বাধিকারী প্রণীতা কলিতার দ্বারা প্রকাশিত আর অমরজ্যোতি প্রিন্টার্স গুয়াহাটী কমার্স কলেজের বিপরীত ফালে মুদ্রিত। আমার ঠিকানা মুখ্য কার্যালয় ফরেস্ট স্কুল হরিমন্দির পথ গুয়াহাটী আর অস্থায়ী কার্যালয়ের কলিতা মার্কেট বিজয়নগর কামরূপ। মোবাইল নং 9435114666 আর 7002472813 মেইল আইডি প্রভাতী @gmail.com।